গৰুখুটিৰ পিছত এতিয়া আকৌ আমাৰ নগাঁও জিলাৰ সীমান্তৱৰ্তী ইয়াত যিমান চৰচাপুৰী আছে সেই চৰচাপুৰীবিলাকতো এইকেইদিন নোটিচ দিয়া হৈ আছে তেওঁলোকক ইয়াৰ পৰা আঁতৰি যাবলৈ। আৰু এই মানুহসকল যদি অবৈধ আছিলে আৰু অবৈধভাৱে বেদখল কৰিছিল তেনেহ'লে বিগত 50-60-70 বছৰ কিয় এই লোকসকলক স্বৰ উন্নয়ন বিভাগৰ জৰিয়তে এই লোকসকলক স্বৰ উন্নয়নৰ বিভিন্ন সা সুবিধা দিয়া হ'ল? এই স্বৰবিলাকতে যিমান এই তেওঁলোকৰ কল্যাণৰ কাৰণে স্বৰ উন্নয়ন বিভাগ কৰা হ'ল, তেওঁলোকক বহুত বস্তু স্বৰ উন্নয়ন বিভাগৰ পৰা দিয়া হ'ল আৰু স্বৰ উন্নয়ন বিভাগৰ পৰা তেওঁলোকৰ কাৰণে প্ৰত্যেক বছৰেই বাজেট নিৰ্ধাৰণ হয় আৰু তেওঁলোকক দিয়া হয়। যদি মানুহখিনি অবৈধত কিয় দিয়া হৈছিল, তাত কিয় বিগত প্ৰায় 40-50 বছৰত প্ৰায় 100+ স্কুল কিয় কৰা হ'ল? যদি মানুহখিনি অবৈধ চৰকাৰী ভূমিত বেদখল কৰিছে বা সন্দেহযুক্ত নাগৰিক বা বিদেশী হয় তেনেহ'লে স্কুলবিলাক কাৰ কাৰণে কৰা হৈছিল? ইয়াততো জীৱ জন্তুৱে নপঢ়ে স্কুলত, এই চৰত বসবাস কৰি থকা মানুহেই পঢ়িছিল। আৰু তেতিয়া মুখ্যমন্ত্ৰী, বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শিক্ষামন্ত্ৰী থাকোঁতে চৰ অঞ্চলত EGS চেণ্টাৰবিলাক আপগ্ৰেডেশ্যন কৰা হ'ল আৰু তাত স্কুল LP স্কুল, MA স্কুল আৰু MBA স্কুলবিলাক কৰা হ'ল। তেখেত মুখ্যমন্ত্ৰী হৈ থাকোঁতে চৰচাপৰিত বসবাস কৰা লোকৰ কাৰণে ৰিভাৰ এণ্ড PHC কৰা হ'ল। মোৰ সমষ্টিটো তিনিখন কৰা হ'ল, উলুবাৰীত এখন, কান্ধুলিমাৰীত এখন আৰু জেঙনি কলাডোবত এখন, আৰু এনেকৈ আইৰমাৰী আছে, ৰূপয়াত সমষ্টি, লাহৰিঘাটত আছে। গৰুখুটিৰ পিছত এতিয়া আকৌ আমাৰ নগাঁও জিলাৰ সীমান্তৱৰ্তী ইয়াত যিমান চৰচাপুৰী আছে সেই চৰচাপুৰীবিলাকতো এইকেইদিন নোটিচ দিয়া হৈ আছে তেওঁলোকক ইয়াৰ পৰা আঁতৰি যাবলৈ। আৰু এই মানুহসকল যদি অবৈধ আছিলে আৰু অবৈধভাৱে বেদখল কৰিছিল তেনেহ'লে বিগত 50-60-70 বছৰ কিয় এই লোকসকলক স্বৰ উন্নয়ন বিভাগৰ জৰিয়তে এই লোকসকলক স্বৰ উন্নয়নৰ বিভিন্ন সা সুবিধা দিয়া হ'ল? এই স্বৰবিলাকতে যিমান এই তেওঁলোকৰ কল্যাণৰ কাৰণে স্বৰ উন্নয়ন বিভাগ কৰা হ'ল, তেওঁলোকক বহুত বস্তু স্বৰ উন্নয়ন বিভাগৰ পৰা দিয়া হ'ল আৰু স্বৰ উন্নয়ন বিভাগৰ পৰা তেওঁলোকৰ কাৰণে প্ৰত্যেক বছৰেই বাজেট নিৰ্ধাৰণ হয় আৰু তেওঁলোকক দিয়া হয়। যদি মানুহখিনি অবৈধত কিয় দিয়া হৈছিল, তাত কিয় বিগত প্ৰায় 40-50 বছৰত প্ৰায় 100+ স্কুল কিয় কৰা হ'ল? যদি মানুহখিনি অবৈধ চৰকাৰী ভূমিত বেদখল কৰিছে বা সন্দেহযুক্ত নাগৰিক বা বিদেশী হয় তেনেহ'লে স্কুলবিলাক কাৰ কাৰণে কৰা হৈছিল? ইয়াততো জীৱ জন্তুৱে নপঢ়ে স্কুলত, এই চৰত বসবাস কৰি থকা মানুহেই পঢ়িছিল। আৰু তেতিয়া মুখ্যমন্ত্ৰী, বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া শিক্ষামন্ত্ৰী থাকোঁতে চৰ অঞ্চলত EGS চেণ্টাৰবিলাক আপগ্ৰেডেশ্যন কৰা হ'ল আৰু তাত স্কুল LP স্কুল, MA স্কুল আৰু MBA স্কুলবিলাক কৰা হ'ল। তেখেত মুখ্যমন্ত্ৰী হৈ থাকোঁতে চৰচাপৰিত বসবাস কৰা লোকৰ কাৰণে ৰিভাৰ এণ্ড PHC কৰা হ'ল। মোৰ সমষ্টিটো তিনিখন কৰা হ'ল, উলুবাৰীত এখন, কান্ধুলিমাৰীত এখন আৰু জেঙনি কলাডোবত এখন, আৰু এনেকৈ আইৰমাৰী আছে, ৰূপয়াত সমষ্টি, লাহৰিঘাটত আছে।